আজি ভিডিওটো একদম স্পেশাল হ'ব গৈ আছে এইফালে এয়া কোন হয় কিয় আহিছে আপোনালোকে আজি ভিডিওটোত সকলোখিনি গম পাই থাকিব লগতে এইফালে চাওক এয়া ছোৱালীজনী কিয় দাঙি ল'ব লগা অৱস্থা হ'ল আপোনালোকে সকলোখিনি আজি ভিডিওটোত গম পাব গতিকে আহক প্ৰথমৰ পৰা ষ্টাৰ্ট কৰোঁ গুড মৰ্নিং ফ্ৰেণ্ডছ কি খবৰ আশা কৰিছোঁ সকলোৱে ভালেই পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ব্লগলৈ আশা কৰিছোঁ সকলোৱে ভালেই আছে আৰু মোৰো ভালেই এইফালে মানে এতিয়া বাজিছে 6টা বাজিছে আৰু এইফালে চাওক পৰিৱেশটো অকমান দেখাই দিছোঁ মানে ডাৱৰীয়া বতৰ বৰষুণ দিছিলে এইফালে চাওক আৰু এইফালে আজি মানে একদম ৰাতিপুৱাই এয়া চাওক এয়া কি আপোনালোকে নিশ্চয় গমেই পাইছে কুকুৰা এইফালে ৰাতিপুৱাই কিয় ধৰিব লগা হ'ল মানে কি কথা আপোনালোকে গম পাই থাকিব চাই থাকিব ভিডিঅ'টো কি হ'ল মানে আজি ৰাতিপুৱাই উঠিলোঁ আৰু ৰাতিপুৱাই মানে কুকুৰা মানে লোকেল মুৰ্গী হয় মানে আমাৰ এই যিটোকাই পথাৰত যাব ওলাইছে যাবগৈ যে মানে পথাৰত দেৰিকৈ আহিব সেইকাৰণে যিটোকাই এতিয়া চব মানে খাব পৰাকৈ ৰেডি কৰি থৈ যাব আৰু আজি মানে আলহী আহি আছে বহুত দূৰৰ পৰা আৰু কোন আহিছে কি কথা আপোনালোকে সকলোখিনি গম পাই থাকিব চাই থাকিব ভিডিঅ'টো আৰু এইফালে আমাৰ ইয়া গৰু দেখিছেনে ইয়াত বান্ধি থোৱা হৈছে এইটো সুমিত পথাৰ যাওঁ মাংস খাবলৈ নাপাওঁ ধৰি দেই পেটু পেটুটোকে থৈ দিম তেতিয়া ভিটামিন লাগে নহয় হাই কৈ দিয়ক যিটোকে সেইটো যিটোকে একদম মানে ইয়াক বেয়াই লাগে ন এনেকে মাৰি দিলে উপায় নাই এইটো আমাৰ ৰিয়ান চাওক শুয়ে আছে সি উঠাই নাই এইটো ৰিয়ান্স সাৰ পাই আছে ৰিয়ান্স গুড মৰ্ণিং উঠা উঠিবলৈ হ'ল এইটো আমাৰ ৰিয়ান্স উঠিলে সি বিস্কুট খাই আছে এইফালে সি মানে মেৰিগ'ল্ড বিস্কুট খায় গাখীৰৰ লগত এইটো লাজ কৰিছে গুড মৰ্ণিং কৈ দিয়া গুড মৰ্ণিং আৰু এইফালে এতিয়া চাহকণ খাই লওঁ বাকী চাহ খাই মেলি ভাতৰ যোগাৰ কৰোঁ আলহীলৈ বাকী চাই থাকিব আপোনালোকে ভিডিঅ'টো এইফালে ভাত খাই বৈ আজৰি হ'লোঁ মানে ৰাতিপুৱা ভাতেই খোৱা হয় আৰু খালোঁ অকণমান পানী দিয়া ভাত খালোঁ ইমান গৰম পৰিছে আৰু এইফালে মানে ৰেডি কৰি আছোঁ আৰু আলহীৰ কাৰণে এয়া ভেন্দি হয় এইবিলাক ঘৰতে লাগিছে ভেন্দি কাটিব লৈছোঁ আৰু এইফালে কঁঠাল গুটি এনেকৈ তিয়াই থৈছোঁ মানে দাইলত দিম ভাল লাগে দাইলত দি খালে আপোনালোকে কোনে কোনে ভাল পায় খাই কমেণ্ট কৰিব দেই আৰু এইফালে লোকেল চিকেন ৰেডি হৈ গ'ল এতিয়া বনাবলৈ বাকী আছে আৰু এইফালে এইপিনে পিঁয়াজ সৰু সৰুকৈ মই কাটি থৈছোঁ এইফালে নহৰু আদা পেষ্ট এয়া মছলা এয়া মই মানে একচুৱেলি কি কৰোঁ মানে গোটেই মছলাখিনি আৰু নহৰু আদা পেষ্টটো আৰু হালধি একেলগে মানে মিক্স কৰি পেলাই পানী অকণ দি পেলাই মানে ফেটি লওঁ মানে মছলাখিনি তাৰ পৰা মই তেলত দিওঁ গতিকে সেই মিশ্ৰণটো মই বনাই লওঁ তাৰ পৰা আপোনালোকক দেখাই আছোঁ এইফালে ৰেডি চিকেন বনাব লৈছোঁ মানে জুইত বনাব লৈছোঁ জুইত বনালে সোৱাদটো বেলেগ হয় খাবলৈ আৰু ভাল লাগে মানে জুইত সেইকাৰণে জুইতে বনাব লৈছোঁ আৰু এইফালে কেৰাহীত তেল দি লৈছোঁ আৰু মই মানে কি তেলত মানে অকণমান এনেকৈ চেনি দি দিওঁ মানে চেনি অকণমান দি দিওঁ আৰু এইফালে দেখিছেনে চেনি যে দিছিলোঁ সেইটো মানে ধুনীয়াকৈ ওপৰলৈ উঠি আহিছে চেনি দিলে একচুৱেলি কি হয় কালাৰটো ধুনীয়া আহে আৰু এতিয়া মই পিঁয়াজখিনি দি দিলোঁ কাটি থোৱা পিঁয়াজখিনি আৰু লগত দি দিছোঁ পাঁচফোৰণ কেইটামান দি দিছোঁ আৰু এতিয়া পিঁয়াজখিনি মই ৰঙা পৰালৈকে ভাজি থাকিম আৰু এইফালে দেখিছেনে পিঁয়াজখিনি মানে ব্ৰাউন কালাৰ পৰি গৈছে ব্ৰাউন কালাৰ হোৱাৰ পিছত মই মানে যিটো পেষ্ট বনাই থৈছিলোঁ ইয়াতে চব মিক্স আছে মছলাৰ পৰা আদি কৰি নহৰু আদা পেষ্ট সকলোখিনি ইয়াতে মিক্স কৰি থোৱা হৈছে আৰু লগত পানী অলপ দি পেলাই মিক্স কৰি দিছিলোঁ মই সেই পেষ্টটো মই ইয়াতে এতিয়া দি দিছোঁ আৰু মই তেজপাত দি দিছোঁ মই পাহৰি গৈছিলোঁ দিবলৈ এইফালে তেজপাত এতিয়া দি দিছোঁ আৰু এতিয়া আমি লৰাই থাকিম মানে পেষ্টটো লাহে লাহে লৰাই থাকিম লাগি যাতে নধৰে সেইকাৰণে ঘনাই মানে লৰাই থাকিম লৰাই পেষ্টটো মানে ৰেডি হৈ যাব আপোনালোকে চাব মই দেখাই আছোঁ এইফালে গ্ৰেভিটো ৰেডি হৈ গৈছে আৰু দেই মছলা গ্ৰেভি এইফালে চাওক
এইফালে এনেকৈ ডাঠ হৈ গৈছে আৰু তেলটো ওলাইছে এইবিলাক তেলবিলাক এতিয়া মানে মাংসটো দিব পৰা হৈছে আৰু ইয়াতে মাংসটো দি দিম এতিয়া সকলোৱে জানে আৰু এনে হলেও মানে মই দেখাইছো আৰু আপোনালোকৰ লগত শেয়াৰ কৰিছো মইনো কেনেকৈ বনাও এতিয়া এইফালে চিকেনখিনি ইয়াতে দি দিম এনেকৈ আৰু এইফালে চাওক গ্ৰেভিটোৰ লগত মানে মিক্স কৰি দিছোঁ চিকেনটো আৰু এতিয়া লাহেকৈ ঢাকি ৰাখি দিম অলপ সময় আৰু 5 মিনিটমানৰ পাছতে আমি ঢাকন উলিয়াই আকৌ মাংসখিনি ধুনীয়াকৈ মানে লৰাই নিমখ হালধি যিহেতু দিয়া নাছিলোঁ নিমখ হালধি দি দিম মই হালধি মানে যিটো পেষ্ট বনাইছিলোঁ মছলাৰ যিটো পেষ্ট তাতে মই দিছিলোঁ অলপ হ'লেও আৰু অকণমান ইয়াত দিব লাগিব গতিকে নিমখ হালধি দি মানে লৰাই পুনৰ ঢাকি দিম পুনৰ 5 মিনিটমান হোৱাৰ পাছত ঢাকন আঁতৰাই পুনৰ মানে মাংসটো লৰাই অকণমান নহৰু আদা পেষ্ট মই ৰাখি দিছিলোঁ মই অলপ আগততো মছলা যিটো পেষ্ট বনাইছিলোঁ তাত দিলোঁৱেই কিন্তু যিকণ আছিল সেইকণ আকৌ মই ইয়াতে দি দিছোঁ আৰু পুনৰ ঢাক মাৰি দিছোঁ আৰু এতিয়া লাষ্ট দিম এয়া আলু দিব পৰা হৈ গ'ল মাংসটো অলপ সময় ফ্ৰাই কৰি ল'লোঁ এতিয়া আলু দি পুনৰ লৰাই মেলি আকৌ অকণমান ঢাকি ৰাখি দিম আৰু এইফালে চাওক আলু আৰু মাংস ভজা হৈ গৈছে এতিয়া যিহেতু মই গ্ৰেভি বনাম সেইকাৰণে পানী অকণমান মানে দি দিছোঁ বেছি নহয় এইফালে অকণমান পানী দি লৰাই মেলি আকৌ মানে ঢাকি অলপ সময় সিজিবৰ কাৰণে দিম এইফালে অকণমান মানে টেষ্ট কৰি চাওঁ ফ্ৰাইকৈ কৰা কেনেকুৱা ভাল হৈছে ভাল হৈছে গ্ৰেভি কৰিম মানে এইটো ফ্ৰাইকৈ আমি এনেই অকণমান টেষ্ট কৰি চাইছোঁ আৰু কেনেকুৱা হৈছে এইফালে আহি যাব দেই খাবলৈ মজা দেই মজা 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 আৰু এইফালে এতিয়া আমাৰ এয়া লোকেল চিকেন ৰেডি হৈ গৈছে মই মানে জলকীয়া গুড়ি দিয়া নাই দেই কালাৰিং মানে একো দিয়া নাই সেইকাৰণে কালাৰটো হয়তো কিমান ভাল অহা নাই এইফালে ৰেডি হৈ গ'ল এইয়া টেষ্টি একদম মানে গোন্ধ মজা আহিছে দেই এইফালে মাছ ফ্ৰাই কৰি আছে দেই এয়া পালোঁ খানা বনাই মেলি আজৰি হৈছোঁ আৰু দেই মানে এই মাত্ৰ আজৰি হৈছোঁ মানে কমপ্লিট বনাই একদম ৰেডি মানে খাবহে লাগে বাকী আলহীও পাবহি হৈছে আৰু এতিয়া পাবহি আৰু বেছি টাইম নাই আলহী পাই মানে দোকানলৈকে অকণমান যাওঁ যিহেতু মোৰ দোকান একদম ঘৰৰ ওচৰতে লাগিয়ে আছে ফ্ৰণ্টতে আৰু ঘৰত মানে ইটো সিটো কৰি থাকোঁতে মানে দোকান যাবলৈ মানে সময় নোপোৱা নিচিনাই হয় গতিকে অকণমান দোকানলৈকে যাওঁ তেওঁলোক পাইহি মানে চাই থাকিব ভিডিঅ'টো এইফালে এয়া বাইদেউহঁত পালেহি এয়া এওঁলোক আহিছে হেৰি মানে মোক কনফিউজ লাগিছে গোলাঘাট কওঁ বোকাঘাটৰ পৰা আহিছে মানে আপোনালোকে যদি মোৰ ভিডিঅ' চাইছে আগত দেখা পাইছে এওঁক আপোনালোকক দেখুৱাইছিলোঁ মই আগৰ ভিডিঅ'ত ন তাৰ পৰা এয়া আহিছে আৰু ভাল মানে এটা চিনাকি মানে কাপোৰ দোকানলৈ আহিছে আৰু প্লাছ মানে ভাল এটা ৰিলেশ্যন হ'ল আৰু আমাৰ মাজত অহা যোৱা কৰি থাকোঁ মানে আমিও যাওঁ এওঁলোকো আহিছে দাদা আহিছে এওঁৰ ল'ৰা আহিছে ছোৱালী আহিছে গতিকে সেয়া আৰু কিবা কিবি কাপোৰো ল'ব আৰু খানা বনাই আছোঁ আপোনালোককতো দেখুৱালোৱে লাহেকৈ খাম আৰু অকণমান দোকানতে আমি কিবা কিবি মানে চাই লওঁ এই বাইদেৱে কাপোৰ চাই বাকী লগ পাই আছোঁ চাই থাকিব ভিডিঅ'টো এইফালে বাইদেৱে মিচিং কাপোৰ চাইছে এইয়া ৰেড কালাৰ ভাল লাগিছে লওক এইফালে আচলটো দি দিয়ক অকণমান দেখাই দিওঁ আমাৰ ভিউৱাৰ্ছসকলকো এইফালে চাওঁ এনেকুৱা ধুনীয়াই লাগিব যেতিয়া ৰেডি কৰিব সিমান চিম্পলো নহয় আৰু সিমান হেভিও নহয় মিচিং কাপোৰ আপোনালোকক লাগিলে কমেণ্ট কৰিব জনাব এইফালে এযোৰ অলপ হেভি হয় ভাল লাগিছে এযোৰ চাওক এইফালে বাৰ ছোৱালী এয়া হাই কৈ দিয়া আৰু এইফালে আমাৰ পালকিও ট্ৰাই কৰিছে মানে মিচিং কাপোৰ তাইক লাগে এইফালে দেখাই দিয়া আচলটো চাওঁ ধুনীয়া লাগিছে মাক জীয়েক দুইজনীয়ে পিন্ধিবলৈ হ'ব লৈ লওক
ভাল লাগিছে চাওঁ অকণমান দূৰলৈ গৈ দিয়া বোলে ধুনীয়া লাগিছে আচলটো দেখাই দিয়া টচ কটন হয় এযোৰ ধুনীয়া লাগিছে লৈ লোৱা ডাই মিহি টচটো আছে কালাৰিঙত ৰ'ব দেখাইছোঁ চাওঁ এইফালে এযোৰ ল'ব তাই এযোৰ হেৰি মিহি টচ হয় কালাৰিঙত আছে কালাৰিং মিহি টচ হয় ধুনীয়া লাগিছে গছবুটাৰ ডিজাইন আৰু বিৰাট মানে হেৰি লাগিছে ষ্টেণ্ডাৰ্ড লাগিছে ন আৰু জিলিকনিটো আছে কি নিদিয়ে মাক বেছি জীয়ৰী হৈ যাব যে এতিয়াতো জীয়ৰীয়ে আৰু বেছি জীয়ৰী হৈ যাব যে সেইকাৰণে ভালে হৈছে নিদিয়ে এইবাৰ কেইবাৰ হ'ল আমাৰ এইখিনিলে হওক ইয়ালৈ অহাৰ দুবাৰ হ'ল ন আৰু ভাল লাগিছে অহাৰ কাৰণে ইমান দূৰৰ পৰা যে আহিছে কাপোৰ নিবলৈ হওক বা মানে ফুৰিবলৈ হওক তেওঁলোক আহিছে সঁচাকৈ বহুত বহুত ধন্যবাদ অহাৰ কাৰণে আৰু ফাইনেলি আমাৰ মানে খানা ৰেডি হৈ গ'ল এইফালে ভেন্দি চব্জি এইফালে চিকেন পাপৰ দালি আৰু কঁঠালগুটি দেখিছিলে যে এয়া দালিত কঁঠালগুটি আৰু এইফালে মাছ এইফালে চালাড আৰু এইফালে ডিম আৰু এইফালে এইটো চয়াবিন চাটনি আৰু এয়া হেৰি কি আছিলে এইফালে এয়া বেত গাজৰ চব্জি আচাৰ এনেকৈ এয়া হেৰি এইটো মচুন্দৰী চাটনি আছিলে এইফালে এনেকৈ আৰু চিম্পল ইমান মানে বেছি আইটেমো মানে ঠিক কৰা নাই এইবিলাকেই আৰু আইটেম বনালোঁ চব লৈ লওক দেই লাজ চাজ নকৰিব আৰু লাজ কৰিলে পেট খালী হৈ থাকিব যাওঁতে গাড়ীত তেতিয়া আকৌ গাড়ীৰ পৰা নামি হোটেলত খাই ল'ব লাগিব আকৌ খাব বুলি চব্জি লৈ লওক এনে লৈ লওক কোন হৈ লওক আকৌ আমাৰ এই ভেন্দি চব্জি নাখায় বেয়া পায় দাইলত মই সেই কঁঠালগুটি দিছিলোঁ ভালে টেঙা দি পেলাই এইটো অকণ মাংস ইয়াৰ দেই লোৱা লৈ ল'বা মই দি দিম বাৰু হেৰি কৰি লোৱা মাছ ল'ব দে আপুনি কি লাগে এইটো কি মাংস হয় এইটো হেৰি লোকেল মুৰ্গী আৰু ভাত অকণ দিম মাছ খাবা নাই তোমাক বহক আপুনি মই দি দিম বহক আপুনি এতিয়া কমেণ্টটো পাছ কৰক খাই মেলি কেনেকুৱা হৈছে ধুনীয়া লাগিছে বাৰু চিম্পুলকৈ বনাইছোঁ আৰু বিশেষ আইটেম নাই ঠিকে আছে চিম্পুল হোৱা নাই বেয়া হৈছে আৰু আমাৰ ইয়াত চাৰিওফালে চাওক ইয়াক খুৱাই দিব লাগে আনদিনা ই এতিয়া আলহী দেখি মানে নিজে খাইছে খাব পাৰে কিন্তু এদিনো নাখায় নিজে মই খুৱাই দিব লাগে আলহী দেখি পেলাইহে এতিয়া খাইছে নিজে আজি ল'ৰা কেনেকুৱা লাগিছে মাংস গৈ হা এই ভালকৈ জপান লৈ লোৱা আলু এটুকুৰা সানি লোৱা আলু অকণ লৈ লোৱা এই আলু এটুকুৰা লৈ লোৱা আলু এটুকুৰা লৈ লোৱা ভাত আনি দিম নহয় এইখিনি সানি লোৱা ভাল হৈছে কেনেকুৱা হৈছে খাই আছো দেই চাফা খাই কাহি একদম আদায় হ'ল একোৱে কেনেকুৱা লাগিলে মোৰ ধুনীয়া হৈছে ভাল হৈছে লৈছোঁ আৰু ভাল হৈছে ধুনীয়া হৈছে লওক দিম নালাগে আৰু গৈ গৈছেগৈ লোকেল চিকেন খাই যদি আহক আৰু এইফালে একেবাৰে শেহতীয়া দেই মানে মোৰ মিষ্টাৰ খাই আছে আৰু অকলে তাকে তুলি দিলোঁ অকণমান তেওঁকো নহ'লে বেয়া পাব নহয় আলহী যাব হৈছে আৰু চাহ অকণমান মানে খাই লৈছোঁ সকলোৱে যিহেতু তেওঁলোক প্ৰথম আহি চাহ নাখালে ইমান গৰমত চৰ্বত খালে সেইকাৰণে চাহ সকলোৱে খাই লওঁ তাৰপৰা লগ পাই আছোঁ আৰু এইফালে চাওকচোন মানে ককাইকে ভনীয়েকক দাঙি লৈ গৈছে মানে তাই চেণ্ডেলযোৰ মোৰ দোকানৰ ফ্ৰণ্টত থাকিলে তাই চেণ্ডেল নাই কাৰণে ককাইকে দাঙিয়ে লৈ গৈছে ইমান মৰম চাওক একচুৱেলি আন্ধাৰ হৈ গ'ল আন্ধাৰত ইমান ভালদৰে ধৰিব পৰা নাই চাওঁ
ধুনীয়া লাগিছে তোমাক হেল্ল' এইমাত্ৰ আজৰি হৈছোঁ দেই আলহী পঠিয়াই বাকী আজিৰ দিনটোতো তেনেকেই গুচি গ'ল কি কৰিলোঁ কি নাই কৰা আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ আৰু এতিয়া এইমাত্ৰ অকণমান দোকানত বহিছোঁ মানে দোকানলৈ মানুহ আহিছিলে সেইকাৰণে দোকানতে আছোঁ অকণমান যাওঁ এতিয়া গাটো ধুই লওঁ কাৰণ ইমান গৰম আজি গা ধুই অকণমান ৰেষ্ট লওঁ চাৰে 7:30 হৈয়ে গ'ল এতিয়া বাকী সেয়াই আছিলে আজি ভিডিঅ'টো আপোনালোকে চাই যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যিসকলে ছাবস্ক্ৰাইব কৰা নাই আৰু পুনৰ আহি আছোঁ নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই